নমস্কার, স্বাগতম জানাইছো এতিয়া বাতৰি ষ্টুডিঅত। মই ৰশ্মিতা গোস্বামী। পুনৰ যুদ্ধৰ দিশে আগবাঢ়িছে মধ্যপ্ৰাচ্য। লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই ইজৰাইলৰ বিৰুদ্ধে সামৰিক অভিযান ঘোষণা কৰিছে। ইয়াৰ পাছতে ইজৰাইলেও হিজবুল্লাৰ বিৰুদ্ধে ঘোষণা কৰিছে সামৰিক অভিযান। ইতিমধ্যে ইজৰাইললৈ লক্ষ্য কৰি হিজবুল্লাই নিক্ষেপ কৰিছে 320টাৰো অধিক দীৰ্ঘ দূৰত্ব ভেদি কাটিউচা ৰকেট। হিজবুল্লাৰ লেবানন স্থিত ঘাটিতো ইজৰাইলৰ বায়ুসেনাই আক্ৰমণ চলাইছে। ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদে লেবাননত থকা হিজবুল্লাৰ কেইবাটাও ঘাটি চিনাক্ত কৰি সামৰিক অভিযান ইতিমধ্যে আৰম্ভ কৰিছে। ইজৰাইল ডিফেন্স ফৰ্চেও আকাশমাৰ্গেৰে আক্ৰমণ আৰম্ভ কৰিছে আৰু বিগত মাহত হিজবুল্লাৰ সামৰিক প্ৰধান ফুবাদ ফুকৰৰ হত্যাৰ প্ৰতিশোধ লোৱাৰ হুংকাৰ দিছে ইজৰাইলক। হিজবুল্লাই ইজৰাইলৰ ভূখণ্ডত বৃহৎ আক্ৰমণ চলোৱাৰ পৰিকল্পনা ধৰা পেলাইছে ইজৰাইলৰ চোৰাংচোৱা সংস্থাই। সমান্তৰালকৈ হিজবুল্লাই আক্ৰমণ চলাব পৰা সম্ভাৱ্য ঘাটিসমূহত ধ্বংস কৰাত লাগিছে ইজৰাইল। ইজৰাইলৰ নাগৰিকসকলো সতৰ্ক কৰি দিছে ইজৰাইল চৰকাৰে। যিকোনো ধৰণৰ বিপদৰ বাবে সাজু থাকিবলৈ আহ্বান জনাইছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৱে। ইফালে ইজৰাইলৰ আকাশ মাৰ্গক সুৰক্ষা প্ৰদান কৰা আইৰণ ডোমক লক্ষ্য হিচাপে লৈছে হিজবুল্লাই। সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৱে আহ্বান জনোৱা জৰুৰীকালীন বৈঠকৰ পিছতে সমগ্ৰ ইজৰাইলত 24 ঘণ্টাৰ বাবে জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছে আৰু ইজৰাইলৰ পৰা 2200 কিলোমিটাৰৰো অধিক অতিক্ৰম কৰি লেবাননত থকা হিজবুল্লাৰ ঘাটিত আক্ৰমণ চলাই আছে বায়ুসেনাই। আনহাতে ইজৰাইলৰ বিমানবন্দৰসমূহত হিজবুল্লাৰ পৰা আহিব পৰা ৰকেট আক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কেইবাখনো বিমানৰ যাত্ৰা বাতিল কৰা হৈছে। দিশ সলনি কৰি অন্য দিশেৰে বিমান চলাচলৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ইজৰাইল হিজবুল্লাৰ সংঘাতক লৈ আমেৰিকায়ো প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। ইজৰাইলৰ সপক্ষে আমেৰিকাই ব্যক্ত কৰিছে নিজৰ সমৰ্থন, যাৰ ফলত মধ্যপ্ৰাচ্যত পুনৰ যুদ্ধৰ উকমুকনিয়ে দেখা দিছে। হামাছৰ সৈতে ইজৰাইলে চলাই থকা যুদ্ধৰ প্ৰেক্ষাপটত নতুনকৈ সোমাই পৰিছে হিজবুল্লাহ নামৰ ইছলামিক সন্ত্ৰাসবাদী সংগঠন। 2023 চনৰ 7 অক্টোবৰত হামাছে ইজৰাইল আক্ৰমণ কৰাৰ পৰা ধাৰাবাহিকভাৱে ইজৰাইলে চলাই আহিছে এই যুদ্ধ। এই যুদ্ধত ইজৰাইল ডিফেন্স ফৰ্চৰ হাতত মৃত্যু হৈছে 40,000ৰো অধিক পেলেষ্টাইনী নাগৰিকৰ। এশ 56বিধ ঔষধ ব্যৱহাৰত ভাৰত চৰকাৰ নিষেধাজ্ঞা। 2 বা ততোধিক ঔষধ উপাদানৰ নিৰ্দিষ্ট সংযোজনেৰে প্ৰস্তুত কৰা তথা FDC ঔষধ ব্যৱহাৰত কেন্দ্ৰীয় চৰকাৰে নিষেধাজ্ঞা জাৰি কৰিছে। কেন্দ্ৰৰ নিষেধাজ্ঞা জাৰি কৰা 156বিধ ঔষধেই দেশত বহুলভাৱে ব্যৱহৃত হৈ আহিছে। এই ঔষধ কেইবিধৰ মাজত বেক্টেৰিয়া নাশক, পানী লগা, এলাৰ্জি, জ্বৰ, গাৰ বিষৰ কেইবাটাও ঔষধো আছে। আটাইকেইবিধ ঔষধৰে মানুহৰ দেহৰ বাবে ক্ষতিকাৰক প্ৰভাৱ পেলাব পৰা উপাদান আছে বুলি ঔষধ পৰামৰ্শ নিৰ্ণয় গোটে প্ৰকাশ কৰিছে। নিষেধ কৰা ঔষধৰ মাজত আছে বহুল ব্যৱহৃত এচিক্লোফেনাক, পেৰাচিটামলৰ মিশ্ৰণো। দেশৰ সৰ্বোচ্চ প্ৰয়োগিক ঔষধৰ পৰামৰ্শ নিৰ্ণয় গোট তথা ড্ৰাগছ টেকনিকেল এডভাইজৰিৰ বোৰ্ড চমুকৈ DTABA দিয়া পৰামৰ্শ অনুসৰি কেন্দ্ৰীয় চৰকাৰে 12 আগষ্টত এখন জাননী জাৰি কৰিছে। মেফেনামিক এচিড আৰু পেৰাচিটামলৰ বেজী, চেট্ৰিজিন হাইড্ৰক্লৰিক এচিড, পেৰাচিটামল ফেনিলেফ্ৰিন হাইড্ৰক্লৰিক এচিডৰ মিশ্ৰণৰ ঔষধত এই নিষেধাজ্ঞা আৰোপ কৰা হৈছে। একেদৰে লেফচেট্ৰিজিন আৰু ফেনিলেফ্ৰিন হাইড্ৰক্লৰিক এচিডৰ মিশ্ৰণ, পেৰাচিটামল আৰু ক্লৰফেনিৰামাইন মেলেট আৰু ফেনালপ্ৰপান লুমাইনৰ মিশ্ৰণ আৰু কেমিলোফিন ডিহাইড্ৰক্লৰাইড 25 মিলিগ্ৰাম আৰু পেৰাচিটামল 300 মিলিগ্ৰামৰ মিশ্ৰণৰ ঔষধত নিষেধাজ্ঞা জাৰি কৰা হৈছে। পেৰাচিটামল ট্ৰামাডল, টৰিনো আৰু কেফেইনৰ মিশ্ৰণেৰে প্ৰস্তুত কৰা পেইন কিলাৰ ব্যৱহাৰতো নিষেধাজ্ঞা জাৰি কৰিছে ভাৰত চৰকাৰে। দেশৰ জনসাধাৰণৰ হিতৰ বাবে ক্ষতিকাৰক ঔষধ প্ৰস্তুত, বিক্ৰী তথা বিপণনত এনে বাধা আৰোপ কৰা হৈছে বুলি কেন্দ্ৰীয় চৰকাৰে জাননী যোগে প্ৰকাশ কৰিছে। লক্ষণীয়ভাৱে দেশত বহুলভাৱে চলি থকা ঔষধৰ নিষেধাজ্ঞাৰ পিছত সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ব্যৱহাৰ কৰি থকা ঔষধৰ পাৰ্শ্বক্ৰিয়াৰ কৰা কথা জানিব পাৰি এতিয়া বহুজন শংকিত হৈ পৰিছে। মহাকাশত আবদ্ধ হৈ থকা নাছাৰ মহাকাশচাৰী বেৰী বাছ উইলিয়ামৰ আৰু সুনিতা উইলিয়াম শীঘ্ৰেই ঘূৰাই অনাৰ কোনো সম্ভাৱনা নাই। এই মুহূৰ্তত দুয়োগৰাকী মহাকাশচাৰীক ঘূৰাই অনাটো হ'ব বিপদজনক।
মহাকাশৰ পৰা পৃথিৱীলৈ ঘূৰাই আনিবৰ বাবে বোয়িং কেপচুলত দেখা দিয়া কাৰিকৰী বিসংগতিয়ে এতিয়া সমস্যাত পেলাইছে নাছাৰ মহাকাশ বিজ্ঞানীসকলক। নাছাই প্ৰকাশ কৰা তথ্য অনুসৰি 2025 চনলৈকে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰটি থাকিব লাগিব এই দুই মহাকাশচাৰী। স্পেচ এক্সৰ বিশেষ অভিযানৰ অংশ হিচাপে মহাকাশলৈ গৈছিল দুই মহাকাশচাৰী। মাত্ৰ 8 দিনৰ বাবে পৰীক্ষামূলকভাৱে স্পেচ এক্সৰ মহাকাশ কেপচুলৰ জৰিয়তে মহাকাশলৈ যোৱা দুই মহাকাশচাৰী বেৰী বাটছ উইলমোৰ আৰু সুনীতা উইলিয়ামছে 8 মাহ কটাব লাগিব আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰতেই। জুন মাহৰ প্ৰথম ভাগতে ধৰা পৰিছিল পৃথিৱীলৈ ঘূৰি আহিবলগীয়া কেপচুলত হোৱা কাৰিকৰী বিসংগতিৰ কথা আৰু তেতিয়াৰে পৰা মহাকাশ কেন্দ্ৰত আবদ্ধ হৈ আছে মহাকাশচাৰী দুগৰাকী। কেপচুলত থকা ভেকচিন থ্ৰাষ্টাৰত হিলিয়াম গেছ নিৰ্গমনৰ ফলতেই পৃথিৱীলৈ ঘূৰাই অনাত সমস্যাৰ সৃষ্টি হৈছে মহাকাশচাৰী দুগৰাকীক। এনে অৱস্থাত মহাকাশচাৰী দুয়োগৰাকীকে পৃথিৱীলৈ ঘূৰাই আনিলে ভয়ংকৰ বিপদ হোৱাৰ সম্ভাৱনাই অধিক। প্ৰায় 3 মাহ ধৰি দুয়োগৰাকী আবদ্ধ হৈ আছে মহাকাশত থকা আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত। শনিবাৰে নাছাৰ অভিযন্তা আৰু মহাকাশ বিজ্ঞানীসকলে প্ৰকাশ কৰা তথ্য অনুসৰি 2025 চনৰ ফেব্ৰুৱাৰী মাহতহে দুই মহাকাশচাৰীক ঘূৰাই অনা হ'ব পৃথিৱীলৈ। স্পেচ এক্সৰ ষ্টাৰ লাইনৰ দ্বাৰা নিৰ্মিত কেপচুলটো নিউ মেক্সিকোৰ মৰুভূমিত অৱতৰণ কৰাব নাছাই। প্ৰকাশ কৰা তথ্য অনুসৰি অটো পাইলট মোডত নিউ মেক্সিকোৰ মৰুভূমিত টাচ ডাউন কৰি অৱতৰণ কৰাব মহাকাশচাৰী দুজনক লৈ অহা কেপচুলটো। উল্লেখযোগ্য যে স্পেচ এক্সৰ ষ্টাৰ লাইনৰ দ্বাৰা নিৰ্মিত প্ৰথমটো মহাকাশ কেপচুল পৰীক্ষামূলকভাৱে মহাকাশলৈ প্ৰেৰণ কৰা হৈছিল। আৰু এতিয়া ধিংকাণ্ড সমগ্ৰ ৰাজ্যকে কঁপাই গৈছে। এতিয়া পলাতক অৱস্থাত আছে ছাত্ৰী দলবদ্ধ ধৰ্ষণ কাণ্ডৰ আন দুই অভিযুক্ত গোলাবুদ্দিন আৰু ফৰিদুল। পলাতক দুই অভিযুক্তক বিচাৰি নগাঁও আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, কিন্তু 3 দিনৰ পিছতো আন দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিব নোৱাৰাত এতিয়া স্থানীয় ৰাইজ যথেষ্ট ক্ষোভিত হৈ পৰিছে, দল সংগঠন ক্ষোভিত হৈ পৰিছে। আৰক্ষীৰ বিৰুদ্ধে ক্ষোভজাৰি ধৰ্ষণকাৰীক ফাঁচীৰ দাবী 2 দিন ধৰি উত্তাল হৈ পৰিছে ধিঙৰ ৰাজপথ। আজি 3য় দিনাও ধিঙৰ ৰাজপথত প্ৰতিবাদত নামিছে দল সংগঠনৰ লগতে স্থানীয় ৰাইজ। ধিঙৰ ধৰ্ষিতা নাবালিকাৰ ন্যায়ৰ দাবীত অনিৰ্দিষ্টকালীন অনশন সচেতন নাগৰিকৰ। পলাতক দুই অভিযুক্তক গ্ৰেপ্তাৰ নকৰালৈকে অব্যাহত থাকিব এই অনশন। ধিং চাৰিআলিৰ গান্ধী মূৰ্তিৰ সন্মুখত অনশনত বহি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে। অভিযুক্ত নাপিত গোলাবুদ্দিন আৰু গাড়ী চালক ফৰিদুলক শীঘ্ৰে গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি বিহাৰো দাবী দল সংগঠনৰ লগতে ৰাইজৰ। ইফালে বিভিন্ন দল সংগঠনৰ সৈতে আলোচনা কৰি আছুৱে প্ৰত্যাহাৰ কৰিছে অনিৰ্দিষ্টকালীন ধিং বজাৰ বন্ধ ৰখাৰ সিদ্ধান্ত। অৱশ্যে পলাতক দুই অভিযুক্তক গ্ৰেপ্তাৰ নকৰা পৰ্যন্ত আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে ধিংবাসীৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী চলাই যোৱাৰ হুংকাৰ দিছে আছুৱে। শনিবাৰে পুৱতি নিশা আৰক্ষীৰ তদন্তৰ সময়তে হেণ্ডকাপসহ পুখুৰীত জঁপিয়াই পলায়নৰ চেষ্টা চলোৱাৰ সময়ছোৱাতেই মৃত্যু হৈছিল মূল অভিযুক্ত তফজুল ইছলামৰ। জঘন্য ঘটনা সংঘটিত কৰা তফজুলৰ জানাজাত অংশগ্ৰহণৰ পৰা বিৰত থাকে তফজুলৰ গাঁওবাসী। জানাজাত অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত লোৱা বৰভেটি গাঁৱৰ ৰাইজে এঘৰীয়া কৰিছে তফজুলৰ পৰিয়ালক। হয়, এতিয়া আমি 70 ঘণ্টা পাৰ হৈ গ'ল, আমি প্ৰতিবাদ কৰিয়ে আছোঁ যিহেতু এতিয়াও দুজন ধৰ্ষণকাৰী মুকলি আকাশৰ তলত ঘূৰিয়ে আছে আৰু পুলিচ প্ৰশাসন বিষয়াই তেওঁলোকক ধৰিবলৈ অসমৰ্থন হৈছে। গতিকে আমি প্ৰতিবাদটো চলিয়ে থাকিম। কিয় অসমৰ্থন হৈছে আমাৰ প্ৰশ্ন হৈছে, কিয় ধৰিব পৰা নাই এতিয়ালৈকে? এজনক যদি ধৰিব পাৰিছে বাকী দুজনক কিয় ধৰিব পৰা নাই? আমি এতিয়া মানে প্ৰতিবাদ সমাপ্ত নকৰোঁ, প্ৰতিবাদ চলিয়ে থাকিব। ধৰ্ষণ কাণ্ড হৈ যোৱাৰ 4 দিন পৰ্যন্ত দুই অপৰাধী মুক্ত মনে মুক্ত আকাশৰ তলত ঘূৰি ফুৰিব পাৰিছে। যেতিয়ালৈকে সেই অপৰাধী দুজনক আৰক্ষীয়ে কৰায়ত্ব কৰিব নোৱাৰে, যেতিয়ালৈকে আৰক্ষীয়ে সিহঁতক কঠোৰৰ পৰা কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব নোৱাৰে, তেতিয়ালৈকে আমি প্ৰতিবাদ চলাই যাম। নাৰী আজি ৰাজপথত ওলাই আহিবলৈ বাধ্য হৈছে, যিহেতু নাৰী ৰাজপথত ওলাই অহাটো তেওঁ ব্যৰ্থতা। আজি তেওঁৰ আশাত তেওঁক আমি এজন মুখ্যমন্ত্ৰী হিচাপে তেওঁ এখন গাদীত আছে, সেই গাদীত তেওঁ আমাৰ কাৰণে চকু মেলি চাওক। আৰু যিহেতু আমি ধিঙত এমুঠি আছোঁ, এমুঠি খিলঞ্জীয়া আছোঁ, এই খিলঞ্জীয়াখিনিক ৰক্ষা কৰক। আৰু এই অসমতে হওক বা ভাৰতবৰ্ষতে হওক কোনো ধৰণৰ নাৰী নিৰ্যাতিত হ'ব নালাগে, এইটোৰ ওপৰত এখন কঠোৰ আইন হওক। বৰ্তমান মই গোলাপ হুছেইনৰ যিটো দোকান আছে, গোলাপ হুছেইন পেছাত এজন নাপিত আছিল, তেওঁৰ দোকানটো মই দেখুৱাইছোঁ। এয়াই হৈছে গোলাপ হুছেইনৰ দোকান। এই দোকানতে তেওঁ চুলি কাটিছিলে,
চুলি দাড়ি আদি কাটিছিলে। গোলাপ হুসেন কেবল চুলি কাট নাপিতেই নাছিলে, তেও ইটা ভাটাতো কাম করেছিল, ইটা ভাটার কর্মরত শ্রমিক আছিলে। আর তেও কিন্তু এতিয়ালৈকে আরক্ষীয়ে করায়ত্ত করিব পৰা নাই। তেওর দোকানটো এতিয়া তলাবন্ধ অবস্থাত আছে। আর এই দোকানত দোকানের পরাই তেও ব্যবসায় বাণিজ্য করেছিলেন, কেবল তেও ইয়াত ব্যবসায় বাণিজ্য নাপিতেই তেওঁর পেশা নাছিলে, তেওঁ লগতে ইটা ভাটার কর্মরত শ্রমিক আছিলে। আর তেও মাদক দ্রব্য সেবন করেছিলেন, প্রায় তেও মাদক দ্রব্য সেবন করেছিলেন, আর যার কারণে হয়তো তেও এই ঘটনাটো জড়িত হয়ে পড়ব বলে স্থানীয় রাইজও এটা মানে হেৰি করেছে, অভিযোগ করেছে। কিন্তু বর্তমান তেও পলাতক অবস্থাত আছে, আরক্ষীয়ে তেওক বিচারি পেলায় অভিযান অব্যাহত রাখিছে, অবিরত অভিযান অব্যাহত রাখিছে। কিন্তু তারপিছতো গোলাপ হুসেনক কিন্তু এতিয়ালৈকে করায়ত্ত করিব পৰা নাই। ডিঙৰ নিৰ্যাতিতা এতিয়া শংকিত হৈ পৰিছে, আৰু বৰ্তমান সময়ত এটা যি পৰিৱেশ, সেই পৰিৱেশত থাকিব পৰা নাই ডিঙৰ নিৰ্যাতিতাই। আগবঢ়াইছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে ডিঙৰ নিৰ্যাতিতাৰ আত্মীয়ৰ এক্সক্লুচিভ ইণ্টাৰভিউ। আমি আপোনাৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰোঁ, আপুনি কিছু কথা মুখ্যমন্ত্ৰী জনাব বিচাৰিছে। কিশোৰীগৰাকী বৰ্তমান যিহেতু তেওঁৰ লগত এনেকুৱা অনাকাংক্ষিত ঘটনা হ'ল, আপোনালোকৰ যথেষ্ট আধিকাৰ পিছ পৰা। হয়, আমি যথেষ্টভাৱে আৰ্থিকভাৱে পিছপৰা। মই এটা সাধাৰণ কাম কৰি ছোৱালীজনীক সৰুৰে পৰা লালন পালন কৰিছোঁ, লগতে মোৰ বৃদ্ধ পিতৃ মাতৃও আছে। এতিয়া এনেকুৱা এটা ঘটনা হ'ল, আপুনি তাৰপিছত আমাৰ লগত যে যোগাযোগ কৰিছিলে, কৈছিলে যে আপুনি আৰু ঢিঙত সেই কিশোৰীগৰাকীক ৰাখিব নিবিচাৰে। হয়, এই ঘটনা হৈ যোৱাৰ পিছতে মই যথেষ্ট নিৰাপত্তাহীনতাত ভুগিছোঁ, কাৰণ মই যিখন ফিল্ডত কাম কৰোঁ আজি সেইখন ফিল্ডতেই এনেধৰণৰ এটা জঘন্য কাণ্ড ঘটিছে, সেইখন ফিল্ডৰে মানুহে জঘন্য কাণ্ড ঘটি কৰাইছে। মই তাত এইটো কাৰণে নিৰাপত্তাহীনতাত ভুগিছোঁ যে সেই মানুহখিনিৰ মাজতে মই জীৱিকা অৰ্জনৰ মোৰ যিটো কাম মই তাতেই কৰি আছোঁ। অৱশ্যে এটা কথা ঠিক, মই সকলো মানুহখিনিক সকলোখিনিকে মই কেতিয়াও বেয়া বুলি ক'বলৈ যোৱা নাই, আৰু অপৰাধীৰ কেতিয়াও জাত আৰু ধৰ্ম নাথাকে, অপৰাধী অপৰাধীয়ে তেওঁ শাস্তি পোৱাটো বিচাৰোঁ। এই ক্ষেত্ৰত অসম চৰকাৰ, বিশেষকৈ চি এম ছাৰে যি তৎকালীনতাৰে এই কালপ্ৰীতক ধৰি শাস্তি দিছে, তাৰ কাৰণে ছাৰৰ ওচৰত মই কৃতজ্ঞ। লগতে বাকী দুজনকো খুব সোনকালে ধৰিব বুলি আমি আশা কৰিছোঁ। নগাঁও প্ৰশাসনে অনবৰতে আমাৰ লগত থাকি আমাক যথেষ্টখিনি সহায় কৰিছে, তেখেতসকলৰ ওচৰতো আমি কৃতজ্ঞ। মুখ্যমন্ত্ৰীগৰাকীক কি আহ্বান জনাব বিচাৰিছে? মই মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাব বিচাৰিছোঁ যে এতিয়া মই বিশেষকৈ ভাবিছোঁ ছোৱালীজনীৰ কথা, ছোৱালীজনীৰ ভৱিষ্যতৰ কথা। মই ছোৱালীজনীৰ ভৱিষ্যতক লৈ চিন্তিত হৈ পৰিছোঁ। তাইক লৈ মই ঢিঙত থকাটো একেবাৰে অসম্ভৱ দেখিছোঁ। তাইক মই নিৰাপত্তাৰ মাজত, তাই যাতে মেণ্টেলিও তাই যাতে নিৰাপত্তা লাভ কৰিব পাৰে, তাৰ কাৰণে মই মানে ছোৱালীজনীও বিচৰা নাই যে তাই ঢিঙত থাকিব। ঢিঙত মই নিজেও বিচৰা নাই যে আমি ঢিঙত থাকি পেলাই আকৌ আমি আগৰ দৰে এটা সুস্থ জীৱন যাপন কৰিম, আমি সেইটো একেবাৰে অনুভৱ কৰিব পৰা নাই এতিয়ালৈকে। ছোৱালীজনী এতিয়া বৰ্তমান ক্লাছ টেনত পঢ়ি আছে, অনাগত যি শিক্ষা জীৱন আছে আপুনি ঢিঙৰ বাহিৰত কৰাব? মই ঢিঙৰ বাহিৰত কৰাব বিচাৰিছোঁ। ছাত্ৰ সন্থাই কালি ছোৱালীজনীৰ পঢ়া শুনাৰ দায়িত্ব ল'ম বুলি কৈছে, সদৌ ছাত্ৰ সন্থাৰ সভাপতি আহিছিলে উৎপল শৰ্মা, তেওঁলোকে পঢ়া শুনাৰ দায়িত্ব ল'ম বুলি কৈছে, কিন্তু আপোনালোকে বিচাৰিছে পঢ়া শুনাৰ দায়িত্ব লওক কিন্তু ঢিঙৰ বাহিৰত লওক। হয়, পঢ়া শুনাৰ দায়িত্ব তেখেতসকলে ল'ম বুলি কৈছে, তাৰ কাৰণে তেখেতসকলক বহুত বহুত ধন্যবাদ দিছোঁ। নিশ্চয় নিশ্চয়, মই এয়া তেওঁৰ যিগৰাকী আত্মীয় তেওঁলোকে কৈছে যে ঢিঙত থাকি পেলাই আৰু ছোৱালীজনীক পঢ়োৱা সম্ভৱ নহয়, সেই পৰিয়ালটো আৰু ঢিঙত থাকিব বিচৰা নাই। গতিকে ইতিমধ্যে সদৌ ছাত্ৰ সন্থাৰ নেতৃবৰ্গই কৈছে যে ছোৱালীজনী পঢ়া শুনাৰ সমস্ত দায়িত্ব ল'ব, তেওঁ মুখ্যমন্ত্ৰীগৰাকীলৈ আহ্বান জনাইছে যাতে তেওঁক ঢিঙৰ বাহিৰত আনি পেলাই সংস্থাপিত কৰি তেওঁলোকক যাতে থকাৰ এটা ব্যৱস্থা কৰে, কাৰণ সেইখন সমাজত তেওঁলোকে থাকিব বিচৰা নাই। ফলে ঢিঙৰ নিৰ্যাতিতাৰ পৰিচয় ৰাজহুৱা কৰি আটক হ'ল ইউটিউবাৰ। মহিলা ইউটিউবাৰক আটক কৰিছে নগাঁও আৰক্ষীয়ে। ইউটিউবাৰগৰাকীয়ে দেখুৱাইছিল নিৰ্যাতিতাৰ ঘৰৰ দৃশ্যাংশ।
নির্যাতিতার গাঁর নামও প্রকাশ করেছিল ইউটিউবার গড়িয়ে নগাঁও আরক্ষী অধীক্ষকর নির্দেশত ইউটিউবার গড়ীক আটক করা হয়েছে। পুনর্বার জানাইছো যে সামাজিক মাধ্যম বর্তমান এনে ধরনের ঢিঙর নির্যাতিতার পরিচয় রাজহুয়া করেছিল এগারী ইউটিউবারে মহিলা ইউটিউবার এগারী নগাঁও আরক্ষী ইতিমধ্যে আটক করেছে। ইউটিউবার গড়িয়ে দেখাইছিল নির্যাতিতার ঘরের দৃশ্যাংশ, নির্যাতিতাগীর গাঁর নামও প্রকাশ করেছিল ইউটিউবার গড়িয়ে নগাঁও আরক্ষী অধীক্ষকর নির্দেশত ইতিমধ্যে ইউটিউবার গড়ীক আটক করেছে আরক্ষী। ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। মাইনরিটি ডিপার্টমেন্টে যে এহাজার রিক্সা দিবলে গৈ আছে, এই রিক্সা দিবলে গৈ আছে, এই রিক্সাবিলাক কিন্তু কোন মূল্য মানুষ দিব কারণে শর্ট লিস্টেজ করেছে, এই কথাটো তেওঁলোকক সুধিব লাগে। মাইনরিটির তেওঁলোকৰ যিজন মানে চেয়ারম্যান আছে তেওঁ সুধকচোন কাক কাক লৈছে কথাবিলাক। গতিকে এও হৈছে মানে এই গোটেই কথাটো হাফ হৈ খুটে আকৌ বেজ হৈ তেওঁ নিজে জাৰে। অসম সংখ্যালঘু উন্নয়ন বোর্ডে মুখ্যমন্ত্রীর অজ্ঞাতে 7 কোটি টকার বুথ 428 ই রিক্সা দিব ওলাইছে নেকি বুলি গুণা কথা চলিছে দিসপুরত। আনহাতে সংখ্যালঘু উন্নয়ন বোর্ডর অন্তর্গত আন সম্প্রদায় ক্রমে খ্রিস্টান, বৌদ্ধ অথবা শিখ সকল কিয় বঞ্চিত হল বুলি প্রশ্ন করেছে বিভিন্ন জনে। ইফালে সূত্রের পৰা প্রাপ্ত খবর অনুসরি বিজেপি আর এস এস নেতাও ভিতরে ভিতরে ক্ষোভিত হয়েছে সংখ্যালঘু উন্নয়ন বোর্ডর কাম কাজত। গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এগৰাকী লাঞ্ছিত বঞ্চিত বৃদ্ধা বিগত দুটা দশক ধৰি নদীৰ পাৰত জুপুৰি সাজি পাৰ কৰিছে দিন। মুকলি আকাশৰ তলতে ৰন্ধা বঢ়া আৰু মুকলি আকাশৰ তলতে অনাময়। পুত্ৰ আৰু বোৱাৰীৰ অত্যাচাৰ সহিব নোৱাৰি এইদৰে দুৰ্বিষহ জীৱন অতিবাহিত কৰিছে এইগৰাকী বৃদ্ধাই। এই 60 বছৰীয়া বৃদ্ধাগৰাকীৰ নাম ৰতন সোণোৱাল। ঘৰ হাৰনগৰী নামৰূপৰ কছাৰী পথাৰ গাঁৱত। আজিৰে পৰা দুটা বছৰৰ পূৰ্বে দুই পুত্ৰই সুৰাপান কৰি নিতৌ অত্যাচাৰ কৰি আহি ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। উজনি অসমত বাস করা মিয়া সম্প্রদায়ের লোকক উজনি অসম এরার বাবে 7 দিনের সময়সীমা বান্ধি দিছে উজনির দল সংগঠনে। মিয়ার বিরুদ্ধে জেহাদ ঘোষণা করে সংগঠন সমূহের সিদ্ধান্তক লৈ শাসক বিরোধী নেতা মন্ত্রীর মাজত মতানৈক্যর সৃষ্টি হয়েছে। বিজেপি অসমৰ পৰা মিয়া খেদিব নোৱাৰে বুলি হুঙ্কার দিছে কংগ্রেস বিধায়ক আব্দুর রশিদ মণ্ডলে। অসমৰ পৰা কোনেও মিয়া খেদিব নোৱাৰে বুলি প্ৰত্যাহ্বান জনোৱাৰ পিছতে উজনি অসমত তৎপর হয়েছে বিভিন্ন জাতীয় দল সংগঠন। কর্মসূত্রে উজনি অসমত থকা একাংশ মিয়া সম্প্রদায়ের লোকক সকিয়নি প্রদান করেছে বিভিন্ন দল সংগঠনে। ইফালে কংগ্রেসী বিধায়ক আব্দুর রশিদ মণ্ডলের প্রত্যাহ্বান গ্রহণ করছো বলে বীর লাচিত সেনা অসমর নেতা শৃঙ্খল সলিহায় মন্তব্য করার পিছতে অধিক উজনিত মিয়ার মাজত উত্তেজনা বিরাজ করেছে। জাতীয় সংগঠন সমূহে দিয়া দাবী নিয়ম মানি নচলা সকলের বিরুদ্ধে ব্যবস্থা লওয়ার হুঙ্কার দিছে উজনির 17টাক জাতীয় দল সংগঠনে। ইতিমধ্যে উজনি অসমত কেইবাটাও শর্ত দাঙি ধরা হয়েছে। ইয়ার ভিতর অন্যতম আছিল উজনি অসমত খিলঞ্জিয়ার বাদে বহিরাগত লোকক যাতে কোনেও মাটি বিক্রি করব নোৱাৰে। আমি এটা কথা একদম স্পষ্টকে কৈ দিছো যে 7 দিনের সময়সীমা আজি 3 দিন গৈছে আর 4 দিনের ভিতর তেওঁলোকে ত্যাগ করব। কোনোবাই যদি আমাক চেলেঞ্জ করে, 30টা জাতীয় জনগোষ্ঠীয় সংগঠনক যদি কোনোবাই চেলেঞ্জ করে, সেই চেলেঞ্জটো গ্রহণ করা হব, সেই প্রত্যাহ্বান গ্রহণ করা হব। 30টা জাতীয় জনগোষ্ঠীয় সংগঠনক কোনোবাই অপমান করব এই কথা সহ্য করে থাকা নহব। আর উজনি অসমত তেখেত আমি প্রবেশ নিষিদ্ধ করেছো। আর উজনি অসমৰ পৰা সন্দেহযুক্ত মানুষ, সন্দেহযুক্ত বাংলাদেশী ইয়ার পৰা যাব লাগিব। কারণ উজনি অসমত আমি আছো, ইয়ার খিলঞ্জিয়া মানুষখিনি, ইয়ার ভূমিপুত্র মানুষখিনি, উজনি অসমখনে এতিয়া শেষ বাঁচি আছে বলে কব লাগিব।
আর এই উজনি অসমখন বচোৱাৰ দায়িত্ব অনাগত অনাদি অনন্তকাললৈ এই দায়িত্বটো আমাৰ দায়িত্ব। উজনি অসমৰ পৰা মিয়া খেদি দেখুৱাওক বুলি এদিন পূৰ্বে মন্তব্য কৰা পূব গোৱালপাৰাৰ বিধায়ক আব্দুৰ ৰচিদ মণ্ডলে ভাষ্য সলনি কৰিছে। বিধায়কগৰাকীৰ প্ৰত্যাহ্বান কৰি উজনি অসমত মিয়া খেদা অভিযান আৰম্ভ হোৱাৰ লগে লগে এতিয়া বিধায়কগৰাকীয়ে ভাষ্য সলনি কৰি উজনি অসমত বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনে খিলঞ্জীয়া সুৰক্ষাৰ স্বাৰ্থত গঢ়ি তোলা আন্দোলনলৈ পূৰ্ণ সমৰ্থন থকা বুলি তেওঁ প্ৰকাশ কৰিছে। কার কয় কি মন্তম আছে ভারতের পর ভারতের নাগরিক মুখত কোয়া কথা ইমান সহজ তোমালকে বাংলাদেশে আনি আসা আইন প্রণয়নের দ্বারা আর ভারতের নাগরিক অসমের পর খেলবা কেজন খেদিব পারিছে তোমালকে ইমান নেব এই তো বরাতত রিপোর্ট আছে না যে রেকর্ডত আছে 119,570 জন ডি ভোটার এতিয়ালৈকে এই সরকার গঠন হওয়ার দিনের পর 17 এজনক খেদিব 18 13 জন 19 6 জন 20 1 জন 21 3 জন 22 2 জন আরো 23 এজন 24 এজন পেটে দিয়ে তোমালোকে কেন্দ্র তোমালোক আছে কিহর অভাব হয়েছে গোটেই মেশিনারি তোমালোক লাখ লাখ মানুষের পরে এই মাত্র কেজন খেতে দিলা মাত্র 9 বছর মাত্র 26 জনক খেতে লাখ লাখ বিদেশি যদি আছে বিশ্বগুরু মাননীয় হেৰি প্রধানমন্ত্রী অসমের পরে খেদিম বলি সেই খোৱা কথার মুখত কব বহুত কথাই কব পারি। উজনি অসমত বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনে খিলঞ্জীয়া সুৰক্ষাৰ স্বাৰ্থত যি সৰ্ববৃহৎ আন্দোলন গঢ়ি তুলিছে সেই আন্দোলনৰ প্ৰতি মোৰ পূৰ্ণ সমৰ্থন আছে। মিয়াখেদা আন্দোলন নকৰি অসম চুক্তি অনুসৰি যি বহিৰাগত মুছলমান হওক বা অন্য লোক হওক তেওঁলোকক খেদাত আমাৰ আপত্তি নাই, তাত আমাৰ সহযোগিতা সদায় থাকিব। সকলো জাতীয় দল সংগঠনৰ প্ৰতি মোৰ বিনম্ৰ অনুৰোধ, আমি সংঘাতত নাযাওঁ, সহযোগহে কৰিম। আৰু বিধায়ক আব্দুৰ ৰচিদ মণ্ডলৰ বিতৰ্কিত মন্তব্যৰ পিছতে অসম প্ৰদেশ কংগ্ৰেছৰ জৰুৰী বৈঠক আয়োজন কৰা হৈছে। আপত্তিজনক মন্তব্য দিয়াৰ পৰা বিৰত থাকিবলৈ প্ৰতিজন কংগ্ৰেছী বিধায়কক কাঢ়া নিৰ্দেশ দিছে বিধানসভাৰ বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই। বৈঠকত আব্দুৰ ৰচিদ মণ্ডলকো অনাগত দিনত কোনো ধৰণৰ বিতৰ্কিত মন্তব্য নকৰিবলৈ সতৰ্ক কৰি দিয়া হৈছে। যিহেতু আব্দুৰ ৰচিদ মণ্ডলৰ এটা মন্তব্যৰ পিছতেই উজনিত বিভিন্ন দল সংগঠন জাঙোৰ খাই উঠিছে, চেলেঞ্জ একচেপ্ট কৰিছে যিহেতু তেওঁ প্ৰত্যাহ্বান জনাইছিল কালিৰ দিনটোত আৰু এটা দিনৰ পিছতে তেওঁৰ ভাষ্য সলনি হৈছে। তেওঁৰ ভাষ্য ছচিয়েল মিডিয়াৰ জৰিয়তে তেওঁ উল্লেখ কৰিছে যে উজনি অসমত জাতীয় দল সংগঠনসমূহে যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাত তেওঁ পূৰ্ণ সমৰ্থন আগবঢ়াইছে। কিন্তু দেখিবলৈ পোৱা গ'ল যে বিধায়ক আব্দুৰ ৰচিদ মণ্ডলৰ এগৰাকী বিধায়ক হিচাপে যি ভাষ্য হ'ব লাগিছিল যে মিয়া অসমৰ পৰা খেদিব নোৱাৰে এনেধৰণৰ তেওঁ চেলেঞ্জ কৰিছিল। আৰু এই বিতৰ্কিত মন্তব্যৰ পিছতে অসম প্ৰদেশ কংগ্ৰেছৰ এই জৰুৰী বৈঠকৰ আয়োজন কৰা হ'ল য'ত আপত্তিজনক মন্তব্য দিয়াৰ পৰা প্ৰতিগৰাকী কংগ্ৰেছী বিধায়কক বিৰত থাকিবলৈ কাঢ়া নিৰ্দেশ দিছে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া। কেতিয়াও বিদেশীৰ আধিপত্য আগতেও মানি লোৱা হোৱা নাই, তাৰ বিৰুদ্ধে বিদ্ৰোহ হৈছিলে কাৰণে আমি স্বাধীনতা পাইছোঁ। সেই গতিকে এতিয়াও যদি কোনো বিদেশীয়ে অসমত থাকিব বিচাৰে তাৰ বিৰুদ্ধে অসমৰ জনগণে প্ৰতিবাদ কৰিব, এইটো সঁচা কথা আৰু এয়া হ'বই। ৰচিদ মণ্ডল ডাঙৰীয়াক মই তেখেতৰ এনেকুৱা বক্তব্যৰ ফলত যে মানুহৰ মাজত এটা মানে অশান্তিৰ সৃষ্টি হৈছে এই কথাটো আজি আমি কিছু বিধায়ক ইয়াতে বহিছিলোঁ, ৰাজহুৱাকৈ মই তেখেতক কৈছোঁ যাতে তেখেতে সাৱধান অৱলম্বনতা কৰি মন্তব্য বা বক্তব্য ৰাখে আৰু কোনেও যাতে এনেকুৱা ধৰণৰ উত্তেজনামূলক বক্তব্য নাৰাখে তাৰ বাবে বিধায়িনী দলৰ সকলো বিধায়ককে ইতিমধ্যে মই সতৰ্ক কৰি দিছোঁ। ধিঙৰ জঘন্য ধৰ্ষণ কাণ্ডৰ সন্দৰ্ভত সাংসদ ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া। ধিং কাণ্ডৰ নিন্দা কৰি দোষীৰ কঠোৰ শাস্তিৰ দাবী ৰকিবুল হুছেইনৰ। মুখ্যমন্ত্ৰীৰ কটাক্ষ কৰি ৰকিবুল হুছেইনে ক'লে মুখ্যমন্ত্ৰীৰ ব্যৰ্থতা থাকিবলৈ বিভিন্নজনক দোষাৰোপ কৰিছে। যোৰহাটত গৌৰৱ গগৈ জিকাৰ পিছতে মুখ্যমন্ত্ৰীৰ মুখত অসংলগ্ন কথা ক'বলৈ ধৰিছে বুলি মন্তব্য ৰকিবুল হুছেইনৰ। উজনিত বহু সংখ্যালঘু লোকৰ ঘৰ খালী কৰিবলৈ একাংশ জাতীয় সংগঠনে নিৰ্দেশ দিয়াৰ সন্দৰ্ভতো ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া। উজনিৰ পৰা ঘৰ খালী কৰি অহা লোকসকল ক'ত থাকিব সেই সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ SOP দিবলৈ আহ্বান জনালে ৰকিবুল হুছেইনে। এই গোটেই ঘটনাবিলাক আমি নিন্দা কৰিছোঁ আৰু দৃষ্টান্তমূলক শাস্তিৰ পোষকতা কৰিছোঁ। এতিয়া গোটেই ঘটনাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজৰ ব্যৰ্থতা ঢাকিবলৈ বিভিন্ন প্ৰকাৰে বিভিন্নজনক দোষাৰোপ কৰিবলৈ বিচাৰিছে। সেয়েহে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিছোঁ
যে আপনি বারে বারে কৈ আছে যে যা যেতিয়াৰ যা লোকসভা নির্বাচনত যোরহাটর প্রার্থী গৌরব গগৈ ডাঙরিয়া জিকিলে তেতিয়াৰ মুখ্যমন্ত্রী ডাঙরিয়ার অসংলগ্ন কথা বতরা বৃদ্ধি পাইছে। তেওঁ নিজৰ কামত বেছি মনোনিবেশ দিয়াতকৈ তেওঁ ক্ষমতা আৰু গাদ্দি বসুৱাৰ কামত বেছি ব্যস্ত হৈছে, আৰু সেইকাৰণে আজি আপোনালোকে দেখিছে যে বিভিন্ন ক্ষেত্ৰত মুখ্যমন্ত্রী ডাঙরিয়ায় যিবিলাক কথা কৈছে আপোনালোকে যি সোধে সেই কথাখিনি মই উত্তৰ দিম, কিন্তু মই নিজে সেই কথাখিনি কব খোজা নাই যে মুখ্যমন্ত্রী ডাঙরিয়ায় নিজে কিবিলাক কথা আৰম্ভ কৰিছে। আজি এই কথাবিলাকৰ আলম লৈ বিভিন্ন ক্ষেত্ৰত উজনিত কিছু কিছু ঠাইত কিছু মানুহক তারপর আঁতরি আসবলে যখন কথা কৈছে সেই কথাখিনি অতিশয় চিন্তনীয়। মোৰ ব্যক্তিগত মতামত, এইটো কোনো আমার দলের কথা নহয়, যে সকলকে মই শান্তি সম্প্রীতি অটুট রাখব কারণে অনুরোধ করছো। মুখ্যমন্ত্রী ডাঙরিয়ায় নিজের সরকারের যানবিলা ঘর বনাইছে এই গোটাই ঘরবিলা সেই মানুষের দ্বারা বনাইছে। মই সেইকাৰণে কম যে মুখ্যমন্ত্রী একটা এসওপি দি দিয়ক, কোনে কেনেকৈ থাকিব লাগে, তেওঁলোক কি বিচাৰিছে, কোন মানুহ কত থাকিব লাগে, নিজে একটা এসওপি দিয়ক, কোন মানুহ কত থাকিলে তেওঁ বাকি কামবিলাকত মন দিব পাৰিব। আৰু ইয়াৰ লগতে গাঁও চহৰ জিলাৰ খবৰ পাবলৈ আহিছো। নমস্কাৰ।